Hello viewers, welcome back to my channel Creative Soul Priyakshi. আজি আকৌ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ আহিলোঁ। আজিৰ ভিডিঅ'টোত মই মাণ্ডালা আৰ্টৰ বিষয়ে শিকাবলৈ যত্ন কৰিছোঁ। মাণ্ডালা হৈছে এটা সংস্কৃত ৱৰ্ড যাৰ অৰ্থ হৈছে চাৰ্কেল বা গোলাকৃতি। ইয়াত সৰুৰ পৰা ডাঙৰলৈকে বিভিন্ন ধৰণৰ চাৰ্কেল বনোৱা হয় আৰু এই চাৰ্কেলবিলাক ফলো কৰি ধুনীয়া ধুনীয়া পেটাৰ্ণ বনোৱা হয় আৰু শেষত দেখিবলৈ এইটো খুবেই ধুনীয়া লাগে। যিকোনো আৰ্ট ফৰ্মে আমাৰ এংজাইটি বা ডিপ্ৰেশ্যন ষ্ট্ৰেছ এইবিলাক ডিল কৰাত খুবেই হেল্পফুল হয় আৰু মাণ্ডালা আৰ্টটো তেনেধৰণে আমাক আমাৰ এংজাইটি ষ্ট্ৰেছ এইবিলাক কণ্ট্ৰল কৰাত বহুত হেল্পফুল হয়। তেনেহ'লে আহকচোন সময় নষ্ট নকৰি আজিৰ ভিডিঅ'টো চাওঁগৈ। লগতে আজি যিসকল মোৰ চেনেলটোৰ নতুন দৰ্শক তেওঁলোকে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব যাতে পৰৱৰ্তী ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকে। মাণ্ডালা আৰ্ট কৰিবৰ বাবে আমাক লাগিব এখন ড্ৰয়িং কপি, পেঞ্চিল, স্কেল, কম্পাছ আৰু এটা ক'লা জেল পেন।
আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ল আৰু মণ্ডালা আৰ্টৰ বিষয়ে কিছু কথা শিকিলে। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ। লগতে অনুৰোধ থাকিল যাতে আপোনালোকে মোৰ চেনেলটো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব, ছাপোৰ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।